Hi friends, welcome to my YouTube channel. I am going to make a vlog for you. I am going to post it for you. How can you make a banana or canary banana sound? Today I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a kabuli chana ghugni. I am going to make a আৰু এতিয়া মই আলু আৰু কাবেলি গুটে বইল কৰি লম আৰু লগতে মই ইয়া মছলা লৈছো ইয়া লৈছো জিয়া ইয়া ধনিয়া ইয়া নহৰু আদা আৰু কেঁচা জলকীয়া ইয়াটাইখিনি মই মিক্সিত মাৰি লম ভাজি নহয় কেঁচাকে এনেকে মাৰি লম এখিনি আৰু প্ৰথমে মই এখিনি বইল কৰি লম এতিয়া মই বুটখিনি কুকাৰ এটাতে দি দিছো আলুখিনি লগতে মই ইয়াতে দি দিছো আৰু এতিয়া মই ইয়াতে দি দিম নিমখ আৰু লগতে দি দিম অকণমান হালধি আৰু এতিয়া মই ইয়াতে দি দিম পানী আৰু মই ইন্ডাকশন অন কৰি দিলো আৰু এটো হাই ফ্লেমত প্ৰায় 3টা হুইছেল এখনি মৰাই লম তাৰপিছত আপোনালোকক আকৌ দেখাইম এখনি দি আমাৰ পৰা মই 3টা হুইছেল মৰাই ললো এসব ঠাণ্ডা হৈ গৈছে এয়া সব এয়া আমাৰ এখনি সিজি গৈছে কাবুলি বুটখিনি এখনি সব এসব ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া মই এইখিনি নমাই লম এতিয়া মই ইয়াত ইণ্ডাকশ্যনত ডাকু এটা পাত্ৰ পাতি দিলোঁ আৰু ইয়াতে মই এতিয়া মিঠাতেল দি দিলোঁ তেলখিনি ইতিমধ্যে গৰম হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিম ইয়াত মই পিঁয়াজ কাটি ল'লোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কুটি লৈছিলোঁ এইটো মই এতিয়া ইয়াতে দি দিম অকণমান লৰাই দিম বহুত বেছি ৰঙা কৰি দিলোঁ অকণমান কোমল হ'লেই হ'ব আৰু এতিয়া মই ইয়াতে দি দিম এই যিখিনি মছলা মই বটি লৈছিলোঁ সেই মছলাখিনি মই ইয়াতে দি দিম অকণমান পানী দি এইখিনি ধুই দিম অকণমান পানী দি এইটো ধুই দিছোঁ আৰু এতিয়া মই ইয়াতে দি দিম অকণমান নিমখ যিহেতু মই এইখিনি বইল কৰোঁতে নিমখ দিছোঁৱে অকণমান হালধি গুড়ি বইল কৰোঁতে মই ইয়াত হালধিও দিছোঁ সেইকাৰণে হালধিও বহুত বেছি নিদিলেও হ'ব আৰু লগতে মই ইয়াতে দি দিম অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ যিহেতু মই ইয়াত কেঁচা জলকীয়া দিছোঁ সেইকাৰণে বেলেগ জলকীয়া গুড়ি দিলে জ্বলা হৈ যাব পাৰে সেইকাৰণে অকণমান ৰঙৰ কাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰে দি দিছোঁ আৰু এইখিনি এতিয়া মই হাই ফ্লেমত 2 বা 3 মিনিট ভালদৰে সিজিবলৈ দিম এইখিনি চব মছলাখিনি ভাজি লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম এই বুটখিনি আৰু এইখিনি এতিয়া মই হাই ফ্লেমত ভালদৰে এইখিনি প্ৰায় 10 পৰা 15 মিনিটমান ভালদৰে সিজিবলৈ দিম এতিয়া আমাৰ এইখিনি চব ধুনীয়াকৈ ৰেডি হৈ গৈছে
অকণমান মই পানী থাকিব দিছোঁ আৰু আলুখিনি অকণমান এনেকৈ ভাঙি গ'লে বেছি ভাল লাগে, মানে এইখিনি ডাঠ হৈ যায় খাবলৈ। পিঁয়াজত আৰু এতিয়া মই ইণ্ডাকশ্যন অফ কৰি দিম আৰু এইখিনি আপোনালোকক চাৰ্ভিং বলত চাৰ্ভ কৰি দেখুৱাম। এয়া চাওক, এয়া এতিয়া আমাৰ কাবেলি বুটৰ ঘুগনি ৰেডি হৈ গ'ল আৰু এতিয়া মই ইয়াতে অকণমান গাৰ্নিচিং কৰি দিম। ইয়াতে দি দিম অকণমান পিঁয়াজ আৰু লগতে দি দিম অকণমান নেমু। নেমু সলনি আপোনালোকে গুটি এটা কৰি লৈছিলে, নেমুৰ সলনি আপোনালোকে ইয়াত তেতেলীও দিব পাৰে, তেতেলী অকণমান সময় তিয়াই থৈ তাৰ পানীখিনিও ইয়াত দিব পাৰে। আৰু এতিয়া এইদৰে আপোনালোকে কাবেলি বুটৰ ঘুগুনি খায় ঘুগুনি বনাই ট্ৰাই কৰি চাব পাৰে। ৰেচিপিটো বনাবলৈ খুব কম সময়ৰ ভিতৰতে খুব সুন্দৰ ৰেচিপি এটা বনাই ল'ব পাৰি। এই ৰেচিপিটো আপোনালোকে ৰুটি বা পৰঠা বা ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু লগত যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাত কাষতে থকা বেল আইকনটো দবাই দিব যাতে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকে। তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ। বাই বাই।